হেল্ল' বন্ধু বান্ধৱীসকল, আজি এই টিকা ফটা গৰমত মই ওলাই আহিছোঁ এটা ট্ৰেইন জাৰ্ণি কৰিবলৈ। মানে এটা বিশেষ কামত ওলাইছোঁ, তাকো ট্ৰেইনত। এয়া ট্ৰেইনৰ কাৰণে ৰৈ আছোঁ আৰু আজি বহুত চেলেঞ্জিং হ'ব, অলপ ভয় লাগি আছে। এয়া ট্ৰেইনত উঠিলোঁ, উঠি পিনি এয়া বাদামখিনি ল'লোঁ, যিহেতু আমনি লাগিব আৰু গৰমো। আৰু চাহ একাপ খাই ল'লোঁ, যিমান গৰম হ'লেও চাহ একাপটো খাবই লাগিব, মেণ্ডেটৰী। এয়া আহি পিনি কমাৰ্চ কলেজ পালোঁহি। কমাৰ্চ কলেজত এটা বিশেষ কাম আছিল। তাৰপিছতে অলপ টাইম গৰমত থাকিব নোৱাৰি এই পাৰ্কখনতে অলপ বহোঁ বুলি অলপ বহিবলৈ বিচাৰিলোঁ। ইয়াতে আইচক্ৰীম পালোঁ, অলপ আইচক্ৰীম খালোঁ, কাৰণ গৰম ইমান সহ্য কৰিব নোৱাৰি। তাৰপিছতে গৰমত থাকিব নোৱাৰি আহিলোঁ AC থকা ভাল ৰেষ্টুৰেণ্ট এখনলৈ, অলপ বহি ভালকৈ কিবা এটা খাই লওঁ বুলি। এয়া দিনটোৰ শেষত মোৰ অৱস্থা, একেবাৰে অৱস্থা কাহিল। আজিলৈ ইমানেই, অন্য এটা ব্লগত আকৌ লগ পাম, বাই।